ప్రజెంటు మై యాక్షన్ కమ్ బీ రెడీ బీ రెడీ బీ రెడీ యాక్షన్ মই মুম্বাই যাব ওলাইছো তাকে তাত কোনো হিৰো বনিব নহয় টকা ঘটিবলে টকা খুব প্ৰয়োজন মোৰ জীৱনত আশীৰ্বাদ কৰিব যাতে মই সফল হ'ব পাৰোঁ তোমাৰ ইচ্ছা যি কৰা কৰা কিন্তু তুমি আন্তৰিক এটা হাতেৰে কৰিবা তেতিয়া তুমি সফল হ'বা অঁ ঠিক আছে সদায় আশীৰ্বাদ কৰিব যাতে মই সফল হ'ব পাৰোঁ মোৰ আশীৰ্বাদ সদায়ে থাকিল তোমালোকলৈ গৈছোঁ